মই জাষ্ট ক'ব বিচাৰিছোঁ ধন্যবাদ আপোনালোকে ইমান টাইম ওলাইছে আমাৰ কাৰণে আমাৰ ষ্টৰিটো কভাৰ কৰিবলৈ আই হোপ এই ষ্টৰিটো চাই বাকীবিলাক মানুহ ইনস্পায়াৰ্ড ফিল কৰে কানেক্টেড ফিল কৰে কাৰণ কুইন অফ দ্য ৱৰ্ল্ড পেজেণ্টটো বহুত নতুন ধৰণৰ পেজেণ্ট হয় এয়া আমাৰ নেশ্যনেল ডিৰেক্টৰ উৰ্মিমালা বৰুৱা তেওঁ অসমৰ হয় আৰু মোৰ নাম কৃষাংগী গৌৰী আৰু আমি এই পেজেণ্টটোত বহুত ডিপলি বিলিভ কৰোঁ আৰু আমি আশা কৰিছোঁ যে এই ইণ্টাৰভিউজবিলাকৰ থ্ৰুৱেদি আমি মানুহক আমাৰ ষ্টৰিটো ক'ব পাৰোঁ আৰু তেখেতসকলে আমাক লগত কানেক্ট কৰিব পাৰে জইন কৰিব পাৰে পেজেণ্টটো কাৰণ এইটো বহুত ইউনিক পেজেণ্ট হয় আৰু আমি এটলিষ্ট নৰ্থ ইষ্টৰ আৰু কণ্টেষ্টেণ্টছ আহক আমি সেইটো বিচাৰিছোঁ কাৰণ আমাক ৰেপ্ৰেজেণ্টেশ্যন লাগে নেশ্যনেল লেভেলত আৰু ইণ্টাৰনেশ্যনেল লেভেলত চ' আই এম ভেৰি থেংকফুল মই জাষ্ট কম আই থিংক আই এম ভেৰি ব্লেছড এজন মানুহে কেতিয়াও আই থিংক সফলতা অকলে লাভ কৰিব নোৱাৰে সফলতা লাভ কৰিবলৈ এটা এণ্টায়াৰ টীম থাকে যোনে আমাক হেল্প কৰে চ' মোৰ কাৰণে মোৰ পেৰেণ্টছ উৰ্মি আমাৰ এণ্টায়াৰ কুইন অফ দ্য ৱৰ্ল্ড ইণ্ডিয়া টীম তেখেতসকলে মোক বহুত হেল্প কৰিছে মোক ৰেডি কৰিছে গ্ৰুম কৰিছে আমাৰ মেণ্টৰ্ছ অঞ্জলি এণ্ড এলিচিয়া ৰাউট কোকোবেৰী ভৰুণ আমাৰ আৰু বহুত মেণ্টৰ্ছ আছে যোন আপোনালোকে চাব পাৰে কুইন অফ দ্য ৱৰ্ল্ড ইণ্ডিয়াৰ ইনষ্টাগ্ৰাম পেজত কোন কোন মানুহে আমাক গ্ৰুম কৰিবলৈ হেল্প কৰিছে চ' মই এই অপৰচুনিটিটো ল'ব খুজিছোঁ জাষ্ট থেংক ইউ ক'বলৈ গোটেইখিনি টীমটোক আমাৰ কাৰণ তেখেতসকল নাথাকিলে মই এই কামটো কৰিব নোৱাৰিলোঁ হয় সেইকাৰণে ভেৰি হেপ্পী এণ্ড ভেৰি থেংকফুল